আজি দুপৰীয়াৰ সাজত মানিমুনি ভেদাইলতাৰে এখন খুব ধুনীয়া আঞ্জা বনাইছিলোঁ। এয়া মই ভেদাইলতা, মানিমুনি, নৰসিংহ, সৰু মানিমুনিখিনি লৈছোঁ। এইখিনি প্ৰথমতে মই ধুই ল'ম ধুনীয়াকৈ। আৰু খুব ধুনীয়াকৈ ধুই লোৱাৰ পিছত এয়া মই মিক্সিৰ জাৰত এটাত দি দিছোঁ আৰু ধুনীয়াকৈ এইখিনি মই মিহি কৰি ল'ম। ইয়াত একেলগে আদা, নহৰু আৰু কেঁচা জলকীয়াও দি দিছোঁ। আৰু এইফালে মই কেৰাহীত মাছ ভজা তেলখিনিতে পিঁয়াজ, জলকীয়া দি দিলোঁ। এইখন আঞ্জাৰে ভাত কেইটামান বেছিকৈ খাবও পাৰি। আৰু যিহেতুকে আমাৰ এইকেইদিন গাবিলাক বেয়া হৈ থাকে, এইখন আঞ্জা এনেকুৱা আঞ্জা খালে পেটৰ কাৰণেও ভাল আৰু বহুতখিনি স্বাস্থ্যসন্মত হয়। সেইকাৰণে অলপ মাছ আছিল, সেয়েহে ভাবিলোঁ আজি এইখন আঞ্জাই বনাওঁ। আৰু আজি একেবাৰে গাঁৱলীয়া আঞ্জাই বনাইছোঁ। দুটা আলু ভাতত বইল কৰি লৈছিলোঁ মই, আৰু এই আলুখিনি দি দিলোঁ। দুটা মানে তিনিটা আলুৱে দিছিলোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ ভাঙি লৈছোঁ। কিনা আঞ্জা খাই থকাতকৈ এনেকৈ মাজে মাজে ঘৰচীয়া যিখিনি ঘৰতে পায় এনেকুৱা আঞ্জাৰে খুব ভাল লাগে খাবৰ কাৰণে, নহয়নে? আৰু মই এনেকুৱা ধৰণৰ আঞ্জাবিলাকে খাই ভাল পাওঁ। এতিয়া ইয়াত মই সোৱাদ অনুযায়ী নিমখ দিলোঁ, অকণমান হালধি দি দিলোঁ, আৰু এইখিনি মই ধুনীয়াকৈ লাৰি চাৰি আলুখিনি ধুনীয়াকৈ ভাঙি লৈছোঁ। মাছ দিয়াৰ পিছততো আৰু ভাঙিব নোৱাৰোঁ, সেইকাৰণে ইয়াত অকণমান মই জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি মিক্স হৈ আছিল, তাৰে অলপমান দি দিছোঁ। আৰু ইয়াত মই বেলেগ মছলা ব্যৱহাৰ নকৰোঁ। এতিয়া মই সেই পিচি থোৱা নৰসিংহ, ভেদাইলতাখিনি ইয়াত ঢালি দিলোঁ। ইয়াত যিহেতুকে আদা, নহৰু দিয়াই আছে আৰু বেলেগকৈ দিয়াৰ প্ৰয়োজন নাই। অকণমান আদা, নহৰুৰ কেঁচা গোন্ধটো নোযোৱালৈকে লাৰি দিছোঁ। আৰু মিক্সিৰ জাৰটোৱে লাগি থকা সেইখিনিৰে পানীখিনি মই ইয়াতে ঢালি দিছোঁ। বেছি পানীও নিদিওঁ, আমি যিহেতুকে মানুহ তিনিজনে। আৰু এয়া আঞ্জাখিনি ধুনীয়াকৈ উতল আহিছে, দেখিছেনে? এতিয়া মই ইয়াতে মাছখিনি দি দিলোঁ। আঞ্জাখন নমাবৰে হ'ল ইতিমধ্যে। আঞ্জাখন নমাই থলোঁ। এইফালে মই আম কেইটামান এনেকৈ কাটি লৈছোঁ বাকলিৰে সৈতে। এইখিনি মই আমৰ টক বনাম। কেৰাহী পাতি দিলোঁ, আৰু কেৰাহীটো অকণমান গৰম হোৱাত এয়া মই মিঠাতেল দি দিলোঁ। কেইটামান সৰিয়হ ফুটাই দিছোঁ, দুটা জলকীয়া দিলোঁ, আৰু এতিয়া মই আমখিনি ঢালি দিলোঁ। নিমখ, হালধি দিলোঁ সোৱাদ অনুযায়ী।
এচামুচ চেনি দি দিলোঁ। আমখিনি যিহেতুকে টেঙা সেইকাৰণে অকণমান মিঠা জ্বলা গোটেইখিনি হোৱাকৈ খাবলৈ খুব সোৱাদ লগা হয়। আৰু ইয়াতে মই অকণমান পানী দিছোঁ। এই আমৰ টকখন বনাবলৈ গুড়ো দিব পাৰি, আৰু কেতিয়াবা মই গুড় দি বনাওঁ। আজি গুড় নাছিল সেইকাৰণে মই চেনি দি বনালোঁ। গুড় দিলেও খুব সোৱাদ হয়। আৰু এয়া মোৰ আমৰ টক হৈয়ে গ'ল। দেখিছে নহয় কি ধুনীয়া হৈছে দেখিবলৈ, জিভাৰ পানী পৰি গৈছে একেবাৰে। এইফালে মই কেইটামান দালি তিয়াই থৈছিলোঁ, এইখিনি মই এতিয়া চাটনি বনাম। জলকীয়া দিলোঁ, নহৰু দিলোঁ, আৰু এইখিনি পদিনাৰ পাত কেইটামান দিলোঁ, আমাৰ ঘৰতে আছিল। আৰু কেঁচা আম দি দিলোঁ ইয়াতে। আমখিনি থকাৰ কাৰণে আমৰ চাটনিও এখন বনাই দিলোঁ। আৰু এয়া মান ধনিয়া, আমাৰ ঘৰৰে হয় গোটেইখিনি। এতিয়া ইয়াত অকণমান নিমখ দি এইখিনি মই ধুনীয়াকৈ চাটনি বনাই ল'ম। আৰু হৈয়ে গ'ল মোৰ চাটনি। এতিয়া এয়া ডাঙৰ ল'ৰাটোক মই ভাত বাঢ়ি দিছোঁ। সৰু মাছ ৰাখিছিলোঁ, আৰু এয়া সৰু মাছ দুটা দি দিছোঁ ছাইডত। আমৰ টক এয়া ভেদাইলতাৰ আঞ্জাখন খাবলৈ খুব সোৱাদ লগা হৈছে। আৰু এয়া আজি মোৰ দুপৰীয়াৰ সাজ এনেদৰে খালোঁ।